2022-23 বৰ্ষৰ মই নিৰ্বাচিত সঞ্চালক হয়। ইয়াৰ ভিতৰত বহুত দুৰ্নীতি চলি আছে। আজি 10 মাহে মই জুলাই মাহৰ পৰা ইয়াৰ সঞ্চালক হয়। এই 10 মাহত মই সঞ্চালক হিচাপে এক্সিকিউটিভ মিটিংবোৰত যিটো মই দেখি আছোঁ, মই কিছুমান প্ৰস্তাৱ বিৰোধিতা কৰোঁ। সেই প্ৰস্তাৱবোৰ ইয়াত লিখি পেলাই মোৰ কোনো সেই নকৰে, মানে মোৰ প্ৰস্তাৱবোৰ লিপিবদ্ধ নহয়। যেনে সঞ্চালক কিনা বেচা কৰিলে, প্ৰাৰ্থিত্ব প্ৰাৰ্থীবোৰক সেই কৰিলে, মই কৈছোঁ দুজন প্ৰাৰ্থী সমবায়ৰ ফালৰ পৰা 60,000-25,000 টকা দি মনোনয়ন প্ৰক্ৰিয়াত ভাগ লয় আমাৰ সম্পাদক কিশোৰে। হা নে কি হয়, সিহঁতৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰাৰ বিনিময়ত পইচাটো আমাৰ সমবায়ৰ পৰাই দিয়ে। হা যোগান বিভাগৰ চৰকাৰী বিষয়াক উপপঞ্জীয়কক 50,000 টকা 3 বছৰৰ হিচাপ পৰীক্ষণৰ বাবে বেলেঞ্চ শ্বীটত চহী কৰিবৰ বাবে দিয়ে। এইটো মই দিছোঁ বাইদেউ। এইটো কৈছে যে তুমি দিবই লাগিব, আপোনালোকে যাব নোৱাৰে, আপোনালোকে যাব নোৱাৰে সঞ্চালকে, মই নিজে এইটো হেৰি কৰিব লাগিব, ডিল কৰিব লাগিব, মানে চহী কৰিবৰ কাৰণে বেলেঞ্চ শ্বীটত উৎকোচে আৰু বেলেঞ্চ শ্বীটত চহী কৰাৰ কাৰণে দিছে। এইটো এইটো উপপঞ্জীয়ক তেখেত আমাৰ হেৰি হয় যোগান বিভাগৰ উপপঞ্জীয়ক তেখেতৰ নামটো মই নাজানো, কৈছে যে উপপঞ্জীয়ক দিব লাগিব, এচিষ্টেণ্ট ৰেজিষ্টাৰক দিব লাগিব, এইটো আপোনালোকক গ'লে নহ'ব, মই যাব লাগিব। এইটো কৈছে যে 3 বছৰৰ কাৰণে 50,000 দিব লাগিব। তাৰপৰা ভঁৰালত মই দেখা পাওঁ প্ৰতি মাহত চাউল ৰৈ যায়, চাউল মজুত থাকে, চাউল মজুত থাকে। সুধিলে কয় বোলে মিটিংবোৰত মই সোধোঁ, প্ৰতি মাহৰ মিটিংবোৰত সোধোঁ, নহয় এইটো মই মেনেজ কৰিবই লাগে, মই এইটো মই যেনেকৈ হওক মেনেজ কৰিম মই। তাৰপিছত মই মাৰ্চ মাহত দেখিলোঁ 160 বেগ চাউল দেখিলোঁ মই, এটা বেগত 50 কেজিকৈ আছে, প্ৰায় 60 কুইণ্টলমান চাউল নে 80 কুইণ্টল চাউল হ'ব। তাৰপিছত দেখিলোঁ পিছত বেলেঞ্চ শ্বীটত আহিল যে 58 কুইণ্টল চাউল কম কৰি আনিলে আমাৰ FCI গুদাম চাংচাৰীৰ পৰা, সেইটো কম কৈ আহিলে 447 কুইণ্টল আহিলে। এনেকৈ মই বিসংগতি দেখা পালোঁ, ৰাখি থোৱাৰ পিছতো পলমকৈ স্কুলত যাই পায়। মই স্কুলৰ হেডমাষ্টাৰকো সুধিলোঁ, কেইখনমান স্কুলত সিহঁতসকলে ক'লে যে আমি পলমকৈ চাউলটো পালোঁ, এতিয়া ক'ৰ পৰা খোৱালা, তেতিয়া কৈছে যে 1 মাহ 26 দিন আমি পলমকৈ পালোঁ। এইটোৰ কাৰণে এই বিসংগতি দেখা পোৱাৰ কাৰণে মই বাইদেউক তদন্ত দিলোঁ, তদন্তৰ প্ৰক্ৰিয়াত মই যিমান পাৰে সহযোগ কৰিম, সেই কথা আৰু। আৰু আইনমতে হ'ব, সমবায় আইনমতে যিটো হয় সেইটো মই মানি ল'ব লাগিব, যে সত্য সত্যতা বিচাৰ কৰিব, আৰু যদি মই ভালকৈ বিচাৰ নাপাওঁ তেতিয়া মই ন্যায়ালয়ত যাবৰ কাৰণে সাজু আছোঁ। আমাৰ সমিতিৰে যি সঞ্চালক এজনে আমাৰ মানে অভিযোগ দাখিল কৰিছে সেইবোৰ আচলতে সম্পূৰ্ণ ভিত্তিহীন, তেওঁ মনে সাজি এইবিলাক অভিযোগ আনিছে। আমাৰ তেওঁ আচলতে যদি অভিযোগবোৰ সত্য হয় তেওঁ তথ্য সহকাৰে প্ৰমাণ কৰক, আমাৰ ক'ব লগা নাই। এইবোৰ তেওঁ মনে সাজি দিছে, নাই নাই নাই, আমি কোনো আমি এতিয়াও আমাৰ সঞ্চালক মণ্ডলী এতিয়ালৈকে কোনো ধৰণৰ যে এনেকুৱা হেৰি দিছে আমি বিশেষ সূত্ৰৰ পৰাহে গম পালোঁ বা আপোনালোকৰ ফালৰ পৰাহে গম পালোঁ, আমি কিন্তু এতিয়ালৈকে এখনকৈ গমেই পোৱা নাছিলোঁ। তথ্য যদিও তেখেতে এখন অভিযোগনামা ক'ৰবাত দিছে, আমি কিন্তু নিজাকৈ একো আমাক অৱগত কৰা নাই তেওঁ, তেওঁ নিজাকৈ সেই কৰিছে, তেওঁ একপক্ষীয়ভাৱে কৰিছে। 14-15 জন সঞ্চালক আৰু 14 জনেই একফালে আছে, তেওঁ একপক্ষীয়ভাৱে এইটো কৰিছে, একো নাই। আজিকালিতো আমাৰ কোনো ধৰণৰ সেই নাই, আজি ৰাতিপুৱাও আনকি তেওঁ মোক কৈছে চাউল দিবা নেকি কিছু, মই কৈছোঁ দিম কিজানি, এই মানুহকেইটা যদি আহে এনেকুৱা কথা আৰু। তেওঁলোকে আকৌ মানুহ আনিলে এতিয়ালৈকে আমাৰ হোৱা নাই, সেইটো তেওঁ ব্যক্তিগত কথা, ভিত্তিহীন অভিযোগ এটা দাঙি ধৰিছে। যদি ইয়াৰ তদন্ত হ'ব নিশ্চয়, তদন্ত হ'লে যদি অভিযুক্ত কোন আপোনালোকে হয়তো নিশ্চয় গম পাই যাব। আচলতে আমাৰ সঞ্চালক বন্ধজনৰ ভিতৰত ইমান এজন মানে একো নজনা সঞ্চালক এজন মানে আমাৰ এবাৰ আহিল, এইটো আমাৰ দুৰ্ভাগ্যজনক, কাৰণ তেওঁ যি অভিযোগ তুলিছে উপপঞ্জীয়ক যোগান বিভাগৰ উপপঞ্জীয়ক নাথাকেই, তেওঁ বা কি অভিযোগ উপপঞ্জীয়ক যোগান বিভাগৰ উপপঞ্জীয়ক কৈছে মই কিন্তু গম নাপাওঁ। আচলতে যোগান বিভাগত কোনো উপপঞ্জীয়ক বুলি কোনো পদেই নাই, উৎকোচীয়া কথা তেওঁ গম পাব, মইতো গম নাপাওঁ। মানে তেওঁ মিছা অভিযোগ তুলিছে যিহেতুকে তেওঁ গম পাব, মই ইয়াৰ বিষয়ে মই এইটো উত্তৰ দিব নোৱাৰিম। মই আচলতে আপোনালোকক এইমাত্ৰ এটা কথা অৱগত কৰিলোঁ, আমাৰ বিৰাট দুৰ্ভাগ্যজনক কথা, ইমান মানে একেবাৰে মূৰ্খ সঞ্চালক এজন আমাৰ মাজত আহিল এইবাৰ, কাৰণ যিটো আপোনালোকৰ আভ্যন্তৰীণ হিচাপ পৰীক্ষকৰ সেই 9,000 টকাৰ লগত আৰু 2,000 টকাৰ এটা তেওঁ স্পষ্টীকৰণ দিছে, সেইটো আচলতে চৰকাৰী আভ্যন্তৰীণ হিচাপ পৰীক্ষকৰ সেইটো মাচুল নহয়, সেইটো চৰকাৰী মাচুল দিব লগা, চৰকাৰে ঘৰত দিছোঁ, কোনো বিষয়াৰ জেপত দিয়া নাই। তেওঁ সেইটো কথাও নাজানে, আপোনালোকৰ এটা মিছা এটা ভুৱা অপপ্ৰচাৰ ৰাইজৰ মাজত দিছে। আমাৰ সময়ত ধুনীয়াকৈ চলি আছে, একো কমপ্লেইন নাই। আপোনালোকক আৰু এটা কথা অৱগত কৰোঁ যে আমাৰ যোনটো 22-23ৰ এই মানে হিচাপ নিকাচ হৈ গ'ল, আমাৰ যোৱা ৰবিবাৰে আপোনাৰ হাইস্কুল এই বিষ্ণুনাথ মেধি প্ৰেক্ষাগৃহত ইতিমধ্যে আমাৰ মিটিং হৈ গ'ল বছৰীয়া সাধাৰণ সভা, তেখেতে আমাৰ 1 মাহ হাজোৰ সমাজৰ সমিতিৰ
সভাপতি আমাৰ জীৱেশ্বৰ মজুমদাৰ নেতৃত্বত 10 লাখৰ ওপৰত লাভ হোৱা দেখা গৈছে। হয়তো তেখেতে এইবিলাক হোৱাৰ কাৰণে সহ্য কৰিব নোৱাৰি, ষড়যন্ত্ৰ কৰাৰ কাৰণে এইবোৰ বিপদে পৰিচালিত কৰাৰ কাৰণে অভিযোগ কৰি দিছে 10 লাখৰ ওপৰত। আপোনালোকক হয়তো মই আপোনালোকক একদম একোৰে ধেৰিটো ক'ব পাৰোঁ, বেলেঞ্চ শ্বীট আমাৰ আছে, আপোনালোকক মই ভগাই দিম। আৰু যিটো 2000 টকাৰ তেওঁ অভিযোগ তুলিছে, সেই 2000 টকাটো মোৰ মানি ৰিচিপ্ট, মানে আমাক ৰিচিপ্ট দি দিয়ে চৰকাৰৰ ফালৰ পৰা। সেইটো আমি চৰকাৰী ঘৰত দিয়া, কোনো অফিচাৰৰ পকেটত দিয়া নাই, তেওঁ তাকো নাজানেই, নোসোধেই নিজাকৈ অভিযোগ তুলিছে। এইবাৰ বৰ ভিত্তিহীন।